গণতন্ত্ৰৰ উৎসৱৰ ৰাগীত মুখৰ ডিব্ৰুগড়, ঢোল খোল মৃদংগৰ গীৰ্জনীত কঁপি উঠিছে চহৰ। লোকসভা নিৰ্বাচনৰ মনোনয়ন দাখিলৰ জ্বৰত আক্ৰান্ত ডিব্ৰুগড়। সৰ্বানন্দ সোণোৱালৰ পাছে পাছে আয়ুক্ত কাৰ্যালয়ত মনোনয়ন দাখিল লুৰিণজ্যোতি গগৈ। নিৰ্মালী গাঁও হাইস্কুল খেলপথাৰৰ পৰা ওলাল বিশাল সমদল। কংগ্ৰেছ, অসম জাতীয় পৰিষদ, ৰাইজৰ দল আৰু বাওপন্থী দলৰ নেতাকৰ্মীৰ সৈতে ডিব্ৰুগড়ৰ আয়ুক্ত কাৰ্যালয়লৈ পদব্ৰজে আগবাঢ়িল লুৰিণজ্যোতি গগৈ। সমৰ্থকৰ ভিৰ আৰু উল্লাস দেখি 100% জয় নিশ্চিত বুলি দাবী লুৰিণজ্যোতি গগৈৰ। ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ, শুভাশীষ বিচাৰিছোঁ, যাতে মই দেশৰ যি অতি শক্তিশালী গণতান্ত্ৰিক ব্যৱস্থা, এই ব্যৱস্থাৰ এগৰাকী অতন্ত্ৰ প্ৰহৰী হিচাপে যে পৰৱৰ্তী দিনসমূহত নিৰ্বাচিত হৈ লোকসভাত ৰাষ্ট্ৰ, সমাজ, জাতিৰ মৌলিক আৰু জাতীয় বিষয়সমূহ শক্তিশালী ৰূপত উপস্থাপন কৰিব পাৰোঁ, তাৰ কাৰণে মই সকলো ৰাইজৰ পৰা আশীষ বিচাৰিছোঁ। ডিব্ৰুগড় আয়ুক্ত কাৰ্যালয়ত সাংসদ অজিত কুমাৰ ভূঞা, প্ৰাক্তন মন্ত্ৰী এটুৱা মুণ্ডা, পৃথিৱী মাঝি, জগদীশ ভূঞা, প্ৰাক্তন বিধায়ক ৰাজু চাহৰ লগতে অখিল গগৈয়ে সংগ দিলে ডিব্ৰুগড়ৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থীগৰাকী। সতীৰ্থৰ মনোনয়ন দাখিল পৰ্বত চামিল হৈ ডিব্ৰুগড়ৰ ভোটাৰে সৰ্বানন্দ সোণোৱালক কিয় ভোট দিব লাগে বুলি প্ৰশ্ন অখিল গগৈৰ। এতিয়া মন্ত্ৰী হ'ল দুবাৰ কেন্দ্ৰীয় মন্ত্ৰী, এবাৰ অসমৰ মুখ্যমন্ত্ৰী হ'ল, তাৰ পাছত নামৰূপ সৰ্বসাধাৰণৰ কাৰণেও একো কাম কৰিব পৰা নাই। ডিব্ৰুগড় সমষ্টিৰ কাৰণে কিবা অৱদান আপুনি মুখ্যমন্ত্ৰী আৰু দুবাৰকৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কিবা অৱদান আপোনালোকে দেখিছে নেকি কওক? যদি কোনোবাই কয়, মোক ডিব্ৰুগড়ৰ মানুহে কয় যে না সৰ্বানন্দ সোণোৱালে ডিব্ৰুগড়ৰ কাৰণে ইমান ডাঙৰ ডাঙৰ কাম কৰিছে, তেতিয়াহ'লে মই ক'ম যে ঠিক আছে, সৰ্বানন্দ সোণোৱালক ভোট দিয়ক। কিন্তু সৰ্বানন্দ সোণোৱালে ক'তো এবাৰৰ কাৰণেও ডিব্ৰুগড়ৰ স্বাৰ্থ ক'তো তেওঁ কেতিয়াও পূৰণ কৰাই নাই। মাদলৰ তালে তালে ঝুমুৰৰ লহৰ তুলি গোলাঘাট আয়ুক্ত কাৰ্যালয়ত মনোনয়ন দিবলৈ ওলাল কাজিৰঙাৰ কংগ্ৰেছ প্ৰাৰ্থী ৰ’জলিনা তিৰ্কী। ৰ’জলিনাক সংগ দিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, ৰকিবুল হুছেইন, পৱন সিং খাটোৱাৰ, নন্দিতা দাস আৰু জাকিৰ হুছেইন চিকদাৰৰ লগতে কংগ্ৰেছৰ একাধিক নেতাই সকলোৰে মৰম আশীৰ্বাদ পাই পেলাই এই প্ৰণ ল'বলগীয়া মই বাধ্য কৰিছোঁ বা আজি যিধৰণে আগবাঢ়িবলৈ গৈছোঁ যে বৰ্তমান যি অন্যায় চলিছে, যি অশান্তি চলি আছে আমাৰ অসমতে হওক বা আমাৰ ভাৰতবৰ্ষতে হওক, আমাৰ সংবিধানৰ ওপৰত যিটো এটা মানে এটা হেৰি খৰ্ব কৰা হৈছে বা গণতন্ত্ৰৰ যি এটা মানে বিপদত পৰিছে, সেই বিপদৰ পৰা যাতে সংবিধানটোক আৰু গণতন্ত্ৰক যদি ৰক্ষা কৰিব পাৰোঁ সেইটো কাৰণে মই প্ৰণ লৈছোঁ। মঙলবাৰে শোণিতপুৰৰ দ্বিতীয়জন প্ৰাৰ্থী হিচাপে তেজপুৰত মনোনয়ন পত্ৰ দাখিল কৰিলে নিৰ্দলীয় প্ৰাৰ্থী প্ৰদীপ ভাণ্ডাৰীয়ে। শোণিতপুৰত জয়ী হ'ব বুলি নিশ্চিত প্ৰদীপ ভাণ্ডাৰী। বিজেপি দলৰ প্ৰাৰ্থী আছে, খাম্বপুৰ প্ৰতিদ্বন্দ্বিতা বিজেপি দলৰ লগতে হ'ব বুলি মই ভাবি ৰাখিছোঁ। জয়লাভৰ ক্ষেত্ৰত মই মোটামুটি 10% আশাবাদী, কাৰণ শোণিতপুৰীয়া ৰাইজে নতুন চেহেৰা এটা আশা কৰি আছে, গতিকে অহা দিনত সেই ৰাইজবিলাকে মোক অতি সুন্দৰকৈ জিকাব বুলি মই ভাবি ৰাখিছোঁ। এইদৰেই মঙলবাৰৰ দিনটোত গণতন্ত্ৰৰ উৎসৱত মুখৰ হৈ পৰিল লখিমপুৰ, তেজপুৰ, গোলাঘাটকে ধৰি দেশৰ কেইবাখনো জিলা সদৰ। ডিব্ৰুগড়ৰ পৰা জেচিম আহমেদ, গোলাঘাটৰ পৰা ইউনিছ আলী আৰু তেজপুৰৰ পৰা হিমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।